খঙৰ ভমকত কাতি বিহুৰ দিনাই 13 বছৰ বয়সতে ঘৰৰ পৰা ওলাই গৈছিল ঘৰখনৰ ডাঙৰ পুত্ৰ। সুদীৰ্ঘ বছৰ মূৰত পুনৰ উপস্থিত হলহি নিজ ঘৰখনত। সুখৰ চকু পানীৰে দুচকু সেমেকিছে পৰিয়ালটোৰ। এক বিৰল মুহূৰ্তৰ সাক্ষী হল বিশ্বনাথৰ গেলাপুখুৰীৰ গাঁওবাসী। মাত্ৰ 13 বছৰ বয়সতে নিজ গাঁৱৰ পৰাই নিৰুদ্দেশ হৈছিল লালা নামৰ এজন কিশোৰ। কিন্তু 74 বছৰ বয়সত সুদীৰ্ঘ 61 বছৰৰ মূৰত লালা আহি উপস্থিত হৈছেহি নিজ ঘৰখনত। 13 বছৰ বয়সতে নিৰুদ্দেশ হোৱা লালাই নিজ গাঁওবাসী, নিজ পিতৃ মাতৃ তথা নিজ পৰিয়াল অথবা কিশোৰকালৰ বন্ধুবৰ্গক এৰিয়েই অতিবাহিত কৰিলে জীৱনৰ আটাইতকৈ বেছি মূল্যৱান সময়। কিন্তু লালা আজি ঘৰখনত উপস্থিত হোৱাৰ লগে লগে গাঁওখনত বিৰাজ কৰিছে উৎসৱ মুখৰ পৰিৱেশ। আপুনি ঘৰৰ পৰা কিমান বছৰ মানতে গৈছিলে? বয়সত সিমান 13। মই ইয়াতে আছিলোঁ অৰুণাচলৰ। অৰুণাচলত হয়? আপুনি কেইবছৰ মূৰত আকৌ ঘৰলৈ আহিছে? এই বছৰতে আহিছোঁ। আপুনি ইমান দিন বাহিৰত আছিলে আকৌ ঘৰলৈ আহিলে, কেনেকুৱা লাগিছে আপোনাক? ভাল লাগিছে। আপোনাৰ এতিয়া বয়স কিমান? আপোনাৰ বয়স কিমান এতিয়া? লালাৰ সম্পূৰ্ণ নাম মহেন্দ্ৰ লালা। এই মহেন্দ্ৰ লালা বিশ্বনাথ গেলাপুখুৰী গাঁৱৰ কুশেশ্বৰী লালা চৌধুৰীৰ বৰপুত্ৰ। মহেন্দ্ৰ লালা 13 বছৰ বয়সতে পিতৃয়ে কৰা গালিগালাজৰ বাবেই কাতি বিহুৰ দিনাই নিৰুদ্দেশ হৈছিল ঘৰৰ পৰা। তাৰ পিছৰে পৰা লালাক বিচাৰি নিজ পিতৃ মাতৃ তথা পৰিয়ালৰ লোকে আৰক্ষীৰ সহায়তো সন্ধান নাপালে। কিন্তু সুদীৰ্ঘকালৰ পিছত যেন ঘৰখনৰ প্ৰতিজন ব্যক্তিৰ মুখত আজি সীমা চেৰাই যোৱাৰ আনন্দ। ভাতৃক কাষত পাই সুখী হৈ পৰিছে ককায়েক। সাত লালা মোৰ ওপৰৰ দাদা, তেওঁ ক্লাছ 7 বুলিয়ে কৈছোঁ আৰু, 7ত হেৰি কৰিছিলে, মানে এডমিশ্যন লোৱা হৈছিলে। সেইটো সময়তে তেওঁ মানে ঘৰৰ পৰা নিৰুদ্দেশ হৈ গ'ল, ঘৰৰ পৰা গুচি গ'ল। দেউতাই বেয়াকৈ অলপ তিৰস্কাৰ কৰিলে তেওঁ গুচি গ'ল। তাৰপিছতে 13 বছৰ বয়সতে গুচি গ'ল। তেতিয়াৰ পৰা ধৰি এতিয়া আজি যোৱাকালি আহি ইয়াত আমাৰ গেলাপুখুৰী ঘৰ পালেহি, আৰু যিঘৰ মানুহৰ ঘৰত আছিলে তেওঁলোকে বহুত সহায় কৰিলে, আৰু তেখেতসকলক আমি তেখেতসকলক আমি আশীৰ্বাদ কৰিছোঁ। দীৰ্ঘায়ু পৰমেশ্বৰৰ কাৰণে আশীৰ্বাদ কৰিছোঁ, ভালে কুশলে থাকক। উল্লেখ্য যে অসমৰ চুবুৰীয়া ৰাজ্য অৰুণাচলৰ টাৱাঙত বসবাস কৰা লালাই পিতৃ মাতৃৰ কাষলৈ উভতি আহিব বিচাৰিছিল যদিও পাহৰি পেলাইছিল নিজ ঘৰখন তথা পিতৃ মাতৃৰ ঠিকনা, যাৰ বাবে লালাক নিজৰ ঘৰৰ ঠিকনা বিচাৰি উলিয়াবলৈ সহায় কৰিলে টাৱাঙৰ নিবাসী চিংচুং উৰ্ফে মিন্দু ফুনচু নামৰ ব্যক্তিজনে। চিংচুঙে মহেন্দ্ৰ লালাৰ ঠিকনা বিচাৰি বিভিন্ন ধৰণৰ সামাজিক মাধ্যমৰ সহায় লৈ অৱশেষত লালাৰ ঠিকনা বিচাৰি উলিয়াবলৈ সক্ষম হয় আৰু লালাক লৈ আহে নিজ বাসগৃহলৈ। ये मतलब पहले तो कहाँ का भटका के बैठा था बाबा जो हमसे मिल के अभी लगभग 19-20 साल हो रहा है। तो अभी हमारा पड़ोस में बैठ के अभी लगभग 15-16 साल हो रहा है। यहाँ इनका हमको यही मिला कि हम जिसको अभी इसका कोई देखभाल करने वाला नहीं था, तो हम इसको क्या क्या कुछ ही दिन हुआ, ये 22 दिसंबर को हमने, तो हमारा एक अनाथ आश्रम है तो वहाँ पर मैंने इसको लेकर जाने की कोशिश किया। तो हम उसके लिए एक ये पास दिखाया तो पास हमको एड्रेस मिला। तो मेरा एक दोस्त रहती थी आपका जमुगुरु में, तो उसको मैंने व्हाट्सअप किया ये पास को, तो बोला आप यहाँ का है, तो उसने बोला हम बिजनेस चारा लिखा है। तो हम बोला बिजनेस ऐसे मेरा एक बाबा है, आप उसको थोड़ा पता लगा दीजिएगा। तो बोला उसने दे दिया पता। हमारा बहुत अच्छा, हमको ये सब परिवार मिलकर बहुत अच्छा लग रहा है हमको, क्योंकि हम तो बुद्धिस्ट है, हमको ये सब काम करना मेरा बहुत पसंद है। सिंगसुंग उर्फे फिनरू फुनसुर एक राज्य केलापुखुरी राइजे भूयसी प्रशंसा कर जीवन शेष बेला समय निज मातृ पुत्रक देखा पाए दुखते आत्महरा हो पड़े। কিমান বছৰ বয়সত তেওঁ ওলাই গৈছিলে ইয়াত? কিমান বছৰ আছিল তেতিয়া?
আপোনাৰ ৰিপৰ্ট নিউজ টাইম অসম।